বোপাও মোৰ যোৱাৰ সময় কাষ চাপিলো মই জানো মই গ'লে বিশেষকৈ তই বৰ কষ্ট পাবি তই বহুত দুখ কৰি নাথাকিবি দেই তই মোক বহুত মৰম দিলি অ' বাচ্চা তোৰ ভাল হ'ব নিজৰ সন্তানতকৈও তই মোক বেছি শুশ্ৰূষা কৰিছা অ' বোপাই মোৰ সকলো ইচ্ছা অনিচ্ছা পূৰণ কৰিছা ঘূৰাই ফুৰাই লৈ ফুৰিছা তোৰে কলিজা আইতাজনীৰ বাবে তই বহুত কৰিছা অ' এতিয়া মোৰ যোৱাৰ সময় হ'ল বোপাই তোৰ ককাৰে আৰু মোৰ সেই পেটৰ পোনাতিনিটি কোনোবা দিনাই মোক এৰি গ'ল সিহঁতৰো অকলে থাকি থাকি আমনি লাগিছে নহয় মই যাওঁ দে সিহঁতৰ ওচৰলৈ বহু বছৰ হ'ল নহয় মই সিহঁতক নেদেখা তই আশ্ৰমখন ভালকৈ চলাবি মই কোৱা কথাবোৰ মানি চলিবি তোৰ ভাল হ'ব অ' বোপাই তোৰে কলিজা আইতাৰে তোক সদায় ওপৰৰ পৰা আশীৰ্বাদ দি থাকিব তই ভালে থাকিবি দেই বোপাই মই যাওঁগে এটি স্বৰচিত কাল্পনিক কবিতাৰে কলিজা আইতালৈ বুলি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ তেওঁ য'তেই আছে কুশলে থাকক ভালে থাকক